নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, যদি আহত গছৰ এইকেইটা উপায় আপুনি কৰিব পাৰে তেনেহ'লে আপোনাৰ ভাগ্যদয় হ'ব পাৰে। গতিকে আহক তেন্তে জানি লওঁ আহত গছৰ লগত কৰা কোনবোৰ উপায় আমাৰ ভাগ্য উন্নতি কৰিব। বলক তেন্তে ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। যদি আপুনি বৃহস্পতিবাৰে আহতৰ গুৰিত কেঁচা গাখীৰ জলৰ লগত মিহলি কৰি সেই আহতৰ গুৰিত অৰ্পণ কৰে তেনেহ'লে আপোনাৰ মান সন্মান, আত্মবিশ্বাস, প্ৰতিষ্ঠা তথা সৌভাগ্য বৃদ্ধি হয়। যদি আপুনি আহতৰ গছৰ গুৰিত সোমবাৰে বগা ফুল অৰ্পণ কৰিব পাৰে তেনেহ'লে গৃহসুখ তথা মানসিক শান্তি তথা ধনৰ ক্ষেত্ৰত আপুনি বিশেষ ধৰণৰ সৌভাগ্য, উন্নতি আদি লাভ কৰিব। যদি আহতৰ এটা পাত একেবাৰে ধুনীয়া পাত, যিটো পাত খণ্ডিত নহয় বা ফটা চিৰা নহয়, সেই পাতটো যদি আপুনি শনিবাৰে আপুনি কাম কৰা কাৰ্যস্থলীত গাদীৰ তলত থৈ দিব পাৰে তেনেহ'লে আপোনাৰ ব্যৱসায় বাণিজ্য তথা আপুনি যি কাম কৰে সেয়া দিনক দিনে উন্নতি হ'ব। যদি আহতৰ গছৰ সৰু ঠানি এটা বা ডাল এটা আপুনি যেতিয়া চাকি জ্বলায় সেই চাকিৰ লগত যদি একেলগে জ্বলাই দিব পাৰে তেনেহ'লে আপোনাৰ ধন প্ৰাপ্তিৰ ক্ষেত্ৰত বা আৰ্থিক অৱস্থাৰ ক্ষেত্ৰত উন্নতি হোৱা দেখা যায়। মঙলবাৰে আপুনি যদি তামোল লোটা এটাত পানী লৈ সেই পানী আহতৰ গুৰিত অৰ্পণ কৰে আৰু সেই মাটিৰে মূৰত এটা ফুট লয় তেনেহ'লে মংগল গ্ৰহ শুভ হয়। লগতে আপুনি যিকোনো কাজিয়া পেচাল, ধাৰৰ পৰা মুক্তি পোৱা আৰু এনেধৰণৰ বিভিন্ন সুফল লাভ কৰে। লগতে ইয়াৰ দ্বাৰা আপুনি যিকোনো দুৰ্ঘটনাৰ পৰাও মুক্তি পাব পাৰে। বন্ধুবান্ধৱীসকল, এয়া আছিল প্ৰধান কেইটামান উপায় যিকেইটা উপায় আপোনাৰ জীৱনত উন্নতি আনিব পাৰে। যদি ভিডিঅ'টো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰি দিব আৰু সদায় এনেধৰণৰ ভিডিঅ' হ'বলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।